দেশৰ 40গৰাকী তাৰকা খেলুৱৈৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে বাৰ্তালাপ আৰু এই বাৰ্তালাপত অংশগ্ৰহণ কৰে ধিং এক্সপ্ৰেছ হিমা দাসেও। দেশৰ ভয়াৱহ পৰিস্থিতিক লৈ দেশ কিদৰে প্ৰস্তুত সেই সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ মত বিনিময় কৰে দেশৰ 40গৰাকী তাৰকা খেলুৱৈয়ে। হিমা দাসে কয় যে সংঘবদ্ধভাৱে সকলোৱে যুঁজ দিলেহে কৰোণাক প্ৰতিহত কৰিব পৰা যাব। এই ভিডিঅ' কনফাৰেন্সত অংশগ্ৰহণ কৰিছিল শচীন তেণ্ডুলকাৰ, মহেন্দ্ৰ সিং ধোনী, সৌৰভ গাংগুলী, পি ভি সিন্ধুকে ধৰি বিভিন্নগৰাকী শীৰ্ষ খেলুৱৈয়ে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি সকলোৱে ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। তেওঁ এই স্পৰ্শকাতৰ সময়খিনিত আমাৰ লগত কথা বতৰা পতাৰ বাবে, আৰু তেওঁ আমাক কৈছিল যে দেশত কেনেধৰণৰ ভয়াৱহ পৰিস্থিতি হৈ আছে আৰু কেনেধৰণে স্কীম লৈ আছে গভাৰ্মেণ্টে, প্ৰতিখন ৰাজ্য কেনেধৰণে স্বাস্থ্য বিভাগত বিশেষকৈ কেনেধৰণে কাম কৰি আছে সেই বিষয়ে আমাক অৱগত কৰিছিল আৰু আমাক কৈছিল কেনেধৰণে কি কি কৰিব লাগে। আৰু আমিও তেওঁৰ ওচৰত কথা বতৰা পাতিছিলোঁ যে সকলোৱে নিজৰ নিজৰ মত বিনিময় কৰিছিল আৰু ঠিক সেইদৰে ময়ো কৈছিলোঁ যে কৰোণা ভাইৰাছ যদি আমি সকলো একগোট হৈ কেনে তাক প্ৰতিহত নকৰোঁ তেনেহ'লে ই আমাক ভাৰতখনক বহুত ক্ষতিগ্ৰস্ত কৰিব, লগতে বিশ্বত বহু ঠাইত ক্ষতিগ্ৰস্ত কৰিছে। আৰু আৰু কেইটামান কথা কৈছিলোঁ যে কেতিয়াবা দুখ লাগে ছ'চিয়েল মিডিয়া দেখিলে, পুলিচক শিলগুটি মাৰে, ডক্টৰক দেখিলে শিলগুটি মাৰে। আৰু এটা কথা বিশেষভাৱে কৈছিলোঁ, তেওঁ সেইটো খুব ভাল পাইছিলে যে 21 দিন আমাৰ লকডাউনৰ মাজত থাকিব তেওঁ আহ্বান কৰিছিলে। ঠিক তেনেদৰে আমি 10 দিন কৰিলোঁ, কিন্তু এই 10 দিনত আমি দেখিছিলোঁ যে 95% মানুহেহে লকডাউনটো পালন কৰিছে আৰু 5%ে পালন কৰা নাই। গতিকে এই 11 দিন যাতে সকলোৱে মিলি লকডাউনটো 100% হিচাপে পালন কৰে, লগতে 100% কৰাৰ পিছৰ ভাগত, যিহেতু লকডাউন শেষ হোৱাৰ পিছতো যাতে কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেন্স মেইনটেইন নকৰাকৈ বা হাত নোধোৱাকৈ সকলো ওলাই নাহে, চ' সেইখিনিকে কৈছিলোঁ যে শেষ হোৱাৰ পিছতো যেতিয়ালৈকে কৰোণা ভাইৰাছ নিজৰ নামটো যাতে নাথাকে আমাৰ ভাৰতত, তেতিয়ালৈকে সকলোৱে মিলি যুঁজি থাকিব লাগে আৰু ইয়াক প্ৰতিহত কৰিব লাগে, তেনেধৰণে পাতিছিলোঁ। আৰু এয়া হিমা দাসে নিজে আচলতে ব্যক্ত কৰিছে কেনেধৰণে কথা পাতিছিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে, কি কি মত বিনিময় কৰিছিলে, কি কি তেখেতৰ নিজৰ ফালৰ পৰা কৈছিলে, সেয়া সকলো কথা উল্লেখ কৰিছে হিমা দাসে।